নমস্কাৰ এই গাঁওচৰ জিলা খবৰ ষ্টুডিঅ'ৰ পৰা অস্মিতা গোস্বামী এটা বিৰং বাতৰি বিহাৰ ৰাজধানী পাটনাত শিহৰণকাৰী ঘটনা বিদ্যালয়ৰ ছাত্ৰৰ মৃতদেহ উদ্ধাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ক্ষুব্ধ পৰিয়াল তথা জনতাই জ্বলাই দিলে ব্যক্তিগত খণ্ডৰ বিদ্যালয় উল্লেখযোগ্য যে তিনিটত বিদ্যালয়ৰ চৌহদত উদ্ধাৰ হৈছিল এটা তিনি বছৰীয়া ছাত্ৰৰ মৃতদেহ বিদ্যালয়খনৰ নলাত মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে ক্ষোভৰ উদগিৰণ হয় সমগ্ৰ অঞ্চলতে বিদ্যালয়ৰ পৰা কণমানি ছাত্ৰজন ঘৰলৈ উভতি নোযোৱাত পৰিয়ালৰ লোক আহি বিদ্যালয়ৰ চৌহদত প্ৰত্যক্ষ কৰে মৃতদেহ কিন্তু এই সন্দৰ্ভত চৰম অজ্ঞতাহে প্ৰকাশ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই ইফালে বিদ্যালয় কৰ্তৃপক্ষই দায়িত্ব স্বীকাৰ কৰাৰ বিপৰীতে তৰ্কতহে লিপ্ত হোৱা মৃত ছাত্ৰজনৰ পৰিয়ালৰ সৈতে ইয়াৰ পিছতে ক্ৰমাৎ বিদ্যালয় চৌহদ উত্তপ্ত হৈ পৰিছে অঞ্চলটোৰ বহু লোক ওলাই আহি পৰিয়ালৰ সহযোগত অগ্নিসংযোগ কৰে বিদ্যালয়খনত পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে সমগ্ৰ পৰিস্থিতি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বিদ্যালয় চৌহদত আমি দেখুৱাইছোঁ যে বিহাৰৰ পাটনাত এই শিহৰণকাৰী ঘটনা সংঘটিত হৈছে বিদ্যালয়ত ছাত্ৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু সেই ছাত্ৰৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতে এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে য'ত এনেধৰণে ক্ষুব্ধ পৰিয়াল তথা জনতাই ব্যক্তিগত খণ্ডৰ বিদ্যালয়খন জ্বলাই দিছে অগ্নিকাণ্ড সংঘটিত হৈছে এইখন বিহাৰৰ বিদ্যালয়ত উল্লেখযোগ্য যে তিনিটত বিদ্যালয়ৰ চৌহদত উদ্ধাৰ কৰা হৈছিল এটি তিনি বছৰীয়া ছাত্ৰৰ মৃতদেহ আৰু বিদ্যালয়খনৰ নলাতে মৃতদেহটো উদ্ধাৰ হোৱাৰ পিছতে ক্ষোভৰ উদগিৰণ হয় সমগ্ৰ অঞ্চলতে তিনি বছৰীয়া এটি কণমানি শিশুৰ মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাক লৈ চাঞ্চল্য বিৰাজ কৰিছে বিদ্যালয়ৰ পৰা কণমানি ছাত্ৰজন ঘৰলৈ উভতি নোযোৱা পৰিয়ালৰ লোক আহি বিদ্যালয়ৰ চৌহদত প্ৰত্যক্ষ কৰিছে মৃতদেহটো কিন্তু এই সন্দৰ্ভত চৰম অজ্ঞতা প্ৰকাশ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই এই কণমানিটি বিদ্যালয়ত থকা অৱস্থাতে কেনেধৰণে মৃত্যু সাৱটি ল'লে সেই ঘটনা এতিয়াও পোহৰলৈ অহা নাই কিন্তু পৰিয়ালৰ লোকে যেতিয়া বিদ্যালয়লৈ অহা এই ছাত্ৰজন ঘৰলৈ ঘূৰি নগ'ল যেতিয়া চাবলৈ আহিল তেতিয়া বিদ্যালয়ৰ নলাতেই এটি পৰিত্যক্ত নলাতেই কণমানিটিৰ মৃতদেহ উদ্ধাৰ কৰে তাৰপিছতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিদ্যালয় কৰ্তৃপক্ষই দায়িত্ব স্বীকাৰ কৰাৰ বিপৰীতে তৰ্কতহে লিপ্ত হয় মৃত ছাত্ৰজনৰ পৰিয়ালৰ পিছত সৈতে আৰু ইয়াৰ পিছতে ক্ৰমাৎ উত্তপ্ত হৈ পৰিছে বিদ্যালয়ৰ চৌহদ অঞ্চলটোৰ বহু লোক ওলাই আহি পৰিয়ালৰ সহযোগত অগ্নিসংযোগ কৰে এই বিদ্যালয়খনত পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি কিন্তু এনেদৰে ক্ৰমাৎ এতিয়া উত্তপ্ত হৈ পৰিছে পৰিস্থিতি য'ত দেখুৱাইছে টায়াৰ জ্বলাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে বিদ্যালয়খনত অগ্নিসংযোগ কৰিছে উত্তেজিত জনতাই তিনিটত একাডেমী য'ত তিনি বছৰীয়া শিশুক তাত নামভৰ্তি কৰোৱা হৈছিল কিন্তু বিদ্যালয়ৰ পৰা ঘৰলৈ ঘূৰি নগ'ল কণমানিটি অৱশেষত মৃতদেহে পৰিয়ালৰ লোকে নলাত উদ্ধাৰ কৰিলে আৰু সেই নলাত উদ্ধাৰ কৰাৰ পিছতেই যেতিয়া পৰিয়ালৰ লোকে সেই সন্দৰ্ভত বিদ্যালয় কৰ্তৃপক্ষৰ সৈতে কথা পাতিছিল বা কিয় আচলতে সন্তানটিৰ এনেধৰণৰ মৃত্যু হ'ল তাৰ উত্তৰ তেওঁলোকে বিচাৰিছিল পৰিয়ালবৰ্গই তাৰপিছত কিন্তু বিদ্যালয় কৰ্তৃপক্ষই ভুল স্বীকাৰ নকৰিলে বৰঞ্চ তেওঁলোকে তৰ্কযুদ্ধতহে পৰিয়ালৰ সৈতে লিপ্ত হৈছিল যাক লৈ পৰিয়াল যথেষ্ট ক্ষোভিত হৈ পৰিছে তাৰপিছতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে বিহাৰত ঘটনা আজ মানে যে কি সিবিএসই স্কুল में हम लोग पैसा देकर पढ़ा रहे कोई गवर्नमेंट स्कूल है नहीं कोई चाहता है कि मेरा बच्चा अच्छा प्रोग्रेस करे मेरा बच्चा अच्छा स्कूल में पढ़े अच्छा स्कूल में पढ़ने का नतीजा यही ना है कि बच्चा का जान ले लीजिए अरे ठीक है किसी वजह से मान लेते हैं कि बच्चा को कुछ होता है तो गार्जियन को फोन करना चाहिए इसका हल तो ये नहीं ना है कि आप चैंबर में डाल दीजिएगा দুই এ বি টি সদস্যক লৈ অসম আৰক্ষীৰ তদন্ত অব্যাহত অসম আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে কেতবোৰ বিস্ফোৰক তথ্য 2022 চনত ত্ৰিপুৰা সীমান্তৰে নেপালত প্ৰৱেশ কৰিছিল বাহাৰ আৰু ৰাক্সেলে দক্ষিণ পূব এছিয়াত সাংগঠনিক ভেটি শক্তিশালী কৰাৰ লক্ষ্য আছিল দুই এই সন্ত্ৰাসবাদীৰ এ কিউ আই এছৰ নেতা খলিল মিয়াৰ তত্বাৱধানত ভাৰতলৈ আহিছিল দুয়োগৰাকী নেপালত খলিল মিয়াক লগ ধৰিছিল দুই সন্ত্ৰাসবাদীয়ে বেংগালুৰু আৰু নগাঁৱৰ চামগুৰিৰ পৰা সংগ্ৰহ কৰিছিল ভুৱা আধাৰ আৰু পান কাৰ্ড আৰক্ষীয়ে জব্দ কৰিছিলে তিনিটা মোবাইল ফোনসহ 11খনকৈ চিম কাৰ্ড অলকায়দাৰ বাণী সম্বলিত পুষ্টিকাৰ টোপোলাও জব্দ কৰা হৈছে অসম আৰক্ষীৰ মোষ্ট ৱান্টেড তালিকাত আছিল খলিল মিয়া বিগত দুবছৰ ধৰি খলিলৰ সন্ধানত অসম আৰক্ষী আছে খলিলৰ বিৰুদ্ধে অসমত ৰুজু আছে জেহাদী সম্পৰ্কীয় গোচৰ অসম আৰক্ষীৰ চকু ধূলি দি নেপালত আত্মগোপন কৰিছে খলিলে খলিলৰ নেতৃত্বত বাহাৰ ৰাছেলে ৰচিছিল ব্লু প্ৰিণ্ট নেপালত চুৱেটাৰ বনোৱা কোম্পানীত শ্ৰমিক হিচাপে আছিল বাহাৰ আৰু ৰাছেল খলিল মিয়াই শ্ৰমিক হিচাপে নিয়োজিত কৰিছিল দুয়োজনকে নেপালত 8 মাহ থাকি খলিলসহ বেংগালুৰুলৈ আহিছিল বাহাৰ আৰু ৰাছেল বেংগালুৰুতো কাপোৰৰ কাৰখানাত শ্ৰমিক হিচাপে আছিল বাহাৰ ৰাছেল খলিলে বাহাৰ ৰাছেলক যোগান ধৰিছিল ভুৱা আধাৰ আৰু পেন কাৰ্ড ভোটাৰ আই ডি 2023 চনত খলিলসহ বাহাৰ আৰু ৰাছেল উপস্থিত হৈছিলহি অসমত নগাঁৱৰ চামগুৰিৰ
কানুয়া মারিত বাহর পাতিছিল তিনি সন্ত্রাসবাদীয়ে কানুয়া মারিত মতিউর নামৰ লোকজনক যোগাযোগ কৰিছিল খুলিলে মতিউরে সামগুৰিৰ পৰা বাহর মিয়াক বনাই দিছিল ভুয়া আধাৰ আৰু পান কাৰ্ড 2023 চনতে আৰক্ষীয়ে সামগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰিছিল মতিউৰক ভুয়া নথি সংগ্ৰহ কৰি 2023 চনতে সামগুৰিৰ পৰা গুজৰাটত উপস্থিত হৈছিল বাহর মিয়া জেহাদি খলিলৰ নিৰ্দেশত ৰাছেলৰ লগত গুজৰাটত উপস্থিত হৈছিল বাহর 13 মে'ত গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰিছিল বাহর মিয়া আৰু ৰাছেল মিয়াক নিউৰ পৰা সারিখনকৈ বাংলাদেশৰ সিম কার্ড এখন নেপালৰ সখনকৈ ভাৰতীয় সিম কার্ড ইতিমধ্যে জব্দ কৰা হৈছে অসমত জেহাদীৰ কেনে ধৰণৰ জাল মিলিছিল বা বহিছিল সেই সন্দৰ্ভত বহুতো বিস্ফোৰক তথ্য পোহৰলৈ আহিছে পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা নীলোৎপল কেনে ধৰণৰ আছিল জেহাদীয়ে জাল মিলিছিল দুই এবিডি সদস্যক গ্ৰেপ্তাৰ কৰাৰ পিছত আৰু কি কি তথ্য পোহৰলৈ আহিছে আমি জানিব বিচাৰিছো আপোনাৰ পৰা নিশ্চয় নিশ্চয় ৰশ্মিতা এই মুহূৰ্তত আমাৰ হাতত মতিউৰৰ সম্পূৰ্ণ তথ্য আহি পৰিছে মতিউৰ ৰহমান মতিউৰৰ নাম আছে মতিউৰ ৰহমান মতিউৰৰ ঘৰ হৈছে সামগুৰিৰ কনুৱামাৰীৰ 3 নং ৱাৰ্ডত সামগুৰিৰ কনুৱামাৰীৰ 3 নং ৱাৰ্ডত মতিউৰৰ ঘৰ আৰু মতিউৰক আজিৰ পৰা ছমাহ পূৰ্বে মতিউৰে জেলৰ পৰা মুক্তি লাভ কৰিছে মতিউৰে পূৰ্বেও যি ভুৱা চিম কাৰ্ড ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰাৰ গোচৰত আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে কিন্তু আৰক্ষীয়ে মতিউৰৰ পৰা যি এই আনচাৰুল বাংলাৰ 3গৰাকী সদস্যৰ কোনো ধৰণৰ তেওঁলোকৰ তথ্য উলিয়াব পৰা নাছিল এয়া নগাঁও আৰক্ষীৰ বাবে নিঃসন্দেহে এক বৃহৎ যি বিফলতা বুলি ক'ব লাগিব কাৰণ মতিউৰে যি চিম কাৰ্ড যোগান দিছিলে খলিল মিয়া ৰাছেল মিয়া আৰু যি বাহাৰ মিয়া এই 3গৰাকী সন্ত্ৰাসবাদী অসমলৈ আহিছিলে নগাঁৱলৈ আহিছিলে নগাঁৱৰ কোনামাৰীত বাহৰ পাতি আছিলে আৰু তেওঁলোকে ইয়াৰ পৰা গুজৰাটলৈ গৈছিলে গতিকে মই এটা কথা ক'ব লাগিব যে মতিউৰ ৰহমানে ইয়াৰ পূৰ্বে যি সামগ্ৰীৰ যি কোনামাৰীত যি ভুৱা চিম কাৰ্ড আধাৰ কাৰ্ড প্ৰস্তুত কৰি আৰক্ষীৰ জালত পৰিছে কিন্তু আৰক্ষীৰ জালত পৰাৰ পূৰ্বেই তেওঁ কিন্তু যি খলিল মিয়া বাহাৰ মিয়া আৰু ৰাছেল মিয়াক বাংলাদেশৰ যি আনচাৰুল বাংলা টীমৰ যি একেগৰাকী সদস্যক যি তেওঁ চিম কাৰ্ড আৰু আধাৰ কাৰ্ড যোগান ধৰিছিলে আৰু বৰ্তমান আৰক্ষীৰ জেৰাত এই দুয়োগৰাকী যি জেহাদী সদস্যই যি তেওঁলোকে স্বীকাৰোক্তি দিছে বাংলাদেশৰ এই বাংলাদেশী দুয়োগৰাকী জেহাদীয়ে যে তেওঁলোকক যি আধাৰ কাৰ্ড আৰু চিম কাৰ্ড নগাঁৱৰ পৰা যোগান ধৰা হৈছিলে নগাঁৱৰ সামগ্ৰী কোনামাৰীৰ পৰা যোগান ধৰা হৈছিলে কিন্তু মই এটা কথা অৰ্থাৎ এই চিম কাৰ্ডসমূহ যোগান ধৰা তেওঁলোকক আন নগাঁৱৰ লোকসকলো স্থানীয় লোকো জড়িত হৈ থাকিব পাৰে নেকি বা তেওঁলোকৰ সহযোগী থাকিব পাৰে নেকি নগাঁৱত নিশ্চয় নিশ্চয় এই আটাইতকৈ ডাঙৰ প্ৰশ্ন হৈ পৰিছে ৰশ্মিতা এটা গুৰুত্বপূৰ্ণ কথা কাৰণ যি আনচাৰুল বাংলাৰ টীমৰ যি ৰাছেল মিয়া বাহাৰ মিয়া আৰু খলিল মিয়া এই 3গৰাকীয়ে নগাঁৱলৈ আহিছিলে নগাঁৱৰ সামগুৰীত আহি পেলাই বাহৰ পাতি আছিলে নগাঁৱৰ সামগ্ৰীত বাহৰ পাতি থাকি তাত প্ৰায় 4-5 দিন আছিলে আৰু তেওঁলোকে বিভিন্ন লোকক বিভিন্ন ধৰণৰ ধৰ্মীয় কথা বতৰা কৈ জেহাদৰ প্ৰতি আকৃষ্ট কৰাৰ কথা আমি পূৰ্বে উল্লেখ কৰিছো গতিকে সেই সময়ছোৱাত কাৰ কাৰ সৈতে যোগাযোগ হৈছিলে কোন কোন লোকে তেওঁলোকৰ লগত যোগাযোগ কৰিছিলে আৰু কোনো যুৱক তেওঁলোকৰ সংস্পৰ্শলৈ আহিছে নেকি কাৰণ আটাইতকৈ ভয়ংকৰ কথাটো হৈছে যে জেহাদীৰ যি স্লিপাৰ চেলৰ তথ্য লাভ কৰোঁতে চোৰাংচোৱাৰ যথেষ্ট তেওঁলোকৰ সমস্যাৰ সৃষ্টি হয় কাৰণ শ্লিপাৰ চেলসমূহ যেতিয়ালৈকে ডিএক্টিভেট হৈ থাকে তেওঁলোকক গ্ৰেপ্তাৰ কৰাটো সহজ নহয় তেওঁলোকক আটক কৰাটো সহজ নহয় কিন্তু আনচাৰুল বাংলা টীমে যিহেতু গুজৰাট বা মধ্য যি এছিয়াত বৰ্তমান দেখিবলৈ পোৱা গৈছে তেওঁলোকে যি তেওঁলোকৰ নেটৱৰ্ক শক্তিশালী কৰাৰ চেষ্টা কৰিছে অসমত বহু কুটাঘাত কৰাৰ চেষ্টা কৰিছে অসমত বহু ৰক্তাক্ত বিভিন্ন নিৰীহৰ প্ৰাণ লোৱাৰ চেষ্টা কৰিব পাৰে গতিকে এনেধৰণৰ এইসকল জেহাদীয়ে নগাঁৱলৈ অতি সহজে আহিছিলে নগাঁৱত আহি 3-4 দিন ধৰি বাহৰ পাতি আছিলে সেই সময়তে চোৰাংচাই তথ্য লাভ কৰাটো অতি উদ্বেগজনক আৰু আটাইতকৈ উদ্বেগজনক কথাটো হৈছে তেওঁলোকে কাক কাক লগ পাইছিলে তেওঁলোকে আৰু কিবা নেটৱৰ্ক স্থাপন কৰি গৈছে নেকি সেইসমূহ বিষয় কিন্তু বৰ্তমান উদঘাটন কৰাটো প্ৰয়োজনীয় হৈ পৰিছে ৰশ্মিতা নিশ্চয় নীলপলাইনত থাকিব আমি বিৰিঞ্চিৰ সৈতে আমাৰ সংযুক্ত হৈছোঁ বিৰিঞ্চি এই দুই এবিটি সদস্য যিসকল ইতিমধ্যে ৰাহাৰ আৰু ৰাছেল নগাঁৱলৈ আহিছিল তাত থাকি পেলাই ইতিমধ্যে চিম কাৰ্ডো যোগান ধৰা হৈছে তেওঁলোকক বহুতো তথ্য পোহৰলৈ আহিছে আপোনাৰ হাতত কি কি তথ্য আছে আমি জানিব বিচাৰিম বিৰিঞ্চি নিশ্চয় ৰশ্মিতা যে দেখা পোৱা গৈছে বাহাৰ আৰু ৰাছেলে আচলতে কি ধৰণে এটা নেটৱৰ্ক বঢ়াইছিল আমি যিহেতু পূৰ্বৰ কিছু প্ৰতিবেদনত যিহেতু কৈছিলোঁ ধুবুৰী অঞ্চলত কি ধৰণে আচলতে একাংশ যুৱকক এবিটিৰ প্ৰতি আসক্ত কৰা হৈছিল এবিটিৰ প্ৰতি তেওঁলোকক বিভিন্ন মাদ্ৰাছাত শিক্ষকৰ ৰূপতে হওক বা তেনেধৰণৰ একাংশ লোকৰ লগত আচলতে তেওঁলোকে যোগাযোগ কৰিছিল যে তেওঁলোকে যিসমূহ আচলতে শ্লিপাৰ এবিটিৰ শ্লিপাৰ চেল হিচাপে যেতিয়া কাম কৰি আছিল আৰু সেই সকলোখিনি তথ্য এছ বি এ লাভ কৰিছিল আৰু তেওঁলোকৰ এটা বিশেষ গোট গঠন কৰি দিয়া হৈছিল যে
এ বি টিৰ বিৰুদ্ধে তেওঁলোকে নিৰন্তৰভাৱে যাতে অভিযান চলাব পাৰে, তেওঁলোকৰ যিখিনি তথ্য, এ বি টিয়ে কি ধৰণৰ কুচকাৱাজ কৰি আছে, কাক লগ ধৰিছে, কি ধৰণৰ তেওঁলোকৰ নেটৱৰ্ক, আৰু দেখা পাইছে যিহেতু চামগুৰিত যি ধৰণৰ এটা নেটৱৰ্ক গঢ়ি উঠিছিল, তেওঁলোকে আধাৰ কাৰ্ড বনাইছিল, ভুৱা পেন কাৰ্ড বনাইছিল, আৰু সেইসমূহ আধাৰ পেন কাৰ্ড দি বিভিন্ন প্ৰতিষ্ঠানত তেওঁলোকে কাম কৰিছিল, আৰু সেই কাম কৰা চলেৰে বহু যুৱকক তেওঁলোকে এ বি টিৰ প্ৰতি আসক্ত কৰিছিল। আৰু দেখা পোৱা গৈছিল বিশেষকৈ বৰপেটা অঞ্চলত, বৰপেটাৰ এখন বিশেষ মাদ্ৰাছাত এটা গেং আচলতে সেই সময়ত যেতিয়া অমিত ভূঞা এছ পি হিচাপে আছিল, বৰ্তমানে তেওঁ যিহেতু তাত আৰক্ষী অধীক্ষক হিচাপে আছে, তাত এটা বৃহৎ দল এ বি টিৰ প্ৰতি আসক্ত থকা, এ বি টিক পোনপটীয়াভাৱে সহযোগ কৰা এটা বৃহৎ দল গ্ৰেপ্তাৰ কৰিছিল। আৰু সেইখিনি সময়ৰ পৰা বৰ্তমান প্ৰায় 4-5 মাহ ধৰি আচলতে যথেষ্ট পৰিমাণে নিষ্ক্ৰিয় হৈ আছিল। পৰৱৰ্তী সময়ত যেতিয়া আনচাৰুল্লাহ বাংলা টীমৰ যিসকল শীৰ্ষস্থানীয় নেতা আছে, সেই নেতাসকলে এটা তেওঁলোকৰ যি এছ বিৰ যি ৰাডাৰত আচলতে যিটো কথা ধৰাত পৰিছে যে তেওঁলোকে যিসকল যুৱক সংখ্যালঘু প্ৰধান অঞ্চলৰ যিসকল যুৱক এ বি টিৰ প্ৰতি আসক্ত হৈছে, তেওঁলোকক যিকোনো কাৰণত তেওঁলোকক লগত সংযোগ কৰিব লাগে, তেওঁলোকক এ বি টিৰ প্ৰতি তেওঁলোকক আসক্তি বঢ়াব লাগে, তেওঁলোকে এটা নেটৱৰ্ক বঢ়াব লাগে। যিহেতু দেখা পোৱা গৈছে সেই সময়ত অসমত এ বি টিৰ শীৰ্ষস্থানীয় গোটেইকেইজন যিহেতু গ্ৰেপ্তাৰ হৈছিল, বৰ্তমান তেওঁলোক কাৰাগাৰত আছে, গতিকে সেই নেটৱৰ্কটো বঢ়াবৰ বাবে এই দুই বাহাৰ আৰু ৰাছেল যেতিয়া ট্ৰেইনেদি যেতিয়া তেওঁ আহি অহাৰ যেতিয়া তথ্য লাভ কৰিছিল এছ বি এ, আৰু তাৰ পাছতে আচলতে গুৱাহাটী ৰেলৱে ষ্টেচনত তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ পাছত যেতিয়া সোধপোছ কৰিছে, এইসমূহ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে যে কেনেধৰণে তেওঁলোকে আধাৰ কাৰ্ড বনাইছিল, কেনেধৰণে ভুৱাকৈ পেন কাৰ্ড বনাইছিল, আৰু সেই পেন কাৰ্ড আধাৰ কাৰ্ডৰ বিনিময়ত ভাৰতত আহি তেওঁলোকে ভাৰতৰ নাগৰিক বুলি চিনাকি দি বেংগালোৰ গুজৰাট আদি বিভিন্ন অঞ্চলত তেওঁলোকে কাম কৰিছিল, অসমত কাম কৰিছিল, আৰু এই ধৰণে এটা আনচাৰুল্লাহ বাংলা টীমৰ এটা বৃহৎ নেক্সাছ আচলতে গঢ়ি তুলিবলৈ বিচৰাইছে। তেওঁলোকৰ উদ্দেশ্য আছিল যে অসমৰ যিকোনো স্থানত তেওঁলোকক কোটাঘাট সংগঠিত কৰা, তেওঁলোকৰ সদস্য ভৰ্তি, পুঁজি সংগ্ৰহ, এই ধৰণৰ এটা নেক্সাছ লৈ পেলাই তেওঁলোকে যিহেতু কাম কৰিছিল, যিহেতু এছ বি এই মুহূৰ্তত দুই এ বি টিৰ সদস্যক যিহেতু জেৰা কৰি থকা আছে, বিভিন্ন তথ্য এই মুহূৰ্তত চামগুৰি কানুৱামাৰীত যে আচলতে তেওঁলোকে সেইসমূহ ভুৱা ডকুমেণ্ট বনাইছিল সেই কথা পোহৰ লৈ আহিছে, আৰু হয়তো বিভিন্ন তথ্য পোহৰলৈ আহিব। মহানগৰী ক'ত বাস কৰিছিল, ক'ত ক'ত আহি কাক লগ গৈছিল, তেওঁলোকে কিমান কেইখন মিটিং কৰিছিল, সেই মিটিঙত কোন কোন আছিল, হয়তো মহানগৰীৰ বিভিন্ন সংখ্যালঘু যুৱকে তেওঁলোকক সহযোগিতা কৰিছিল, এই ক্ষেত্ৰতো যিহেতু চাই থকা হৈছে, স্পষ্ট হ'ব সেইখিনি সময়ত যে আচলতে এই দুই নেতাই অসমত বাহিৰ প্ৰৱেশ কৰিছিল নে তেওঁলোকৰ লগত আৰু আছে, আৰু এই দুই নেতা কোনে কোনে সহযোগ কৰিছে, সেই তাৰো এখন আচলতে তালিকা এই মুহূৰ্তত প্ৰস্তুত হৈ আছে। নিশ্চয় সহায় কোনে কোনে কৰিছিল আমি খবৰ লাভ কৰিম। এবাৰ নীলোৎপল যিহেতু সংযুক্ত হৈছে, নীলোৎপল, নগৰ চামগুৰি কানুৱাৰীত বাহৰ পাতি আছিল এই তিনি সন্ত্ৰাসবাদী, আৰু যিখিনি তথ্য পোহৰলৈ আহিছে যে তেওঁলোকে ভুৱা আধাৰ কাৰ্ড বনাইছিল, পেন কাৰ্ড বনাইছিল, আৰু বিশেষকৈ এনেধৰণৰ যেতিয়া নেটৱৰ্ক তেওঁলোকে বহায় তেতিয়াহ'লে দেখিবলৈ পোৱা যায় যে চৰ অঞ্চলৰ যিসকল অশিক্ষিত লোক থাকে তেওঁলোকক বেছিকৈ আসক্ত কৰা দেখিবলৈ পোৱা যায়। ধৰ্মৰ নামত হওক বা বিভিন্ন প্ৰলোভন দি তেওঁলোকক চাকৰিত সোমোৱাই কোম্পানী কৰি দিম বুলি লৈ যায়, বিভিন্ন ধৰণৰ প্ৰলোভন দি লৈ যায়। গতিকে তেনেধৰণৰ কি চক্ৰান্ত আছিল বা আৰু শেহতীয়া কি কি তথ্য পোহৰলৈ আহিছে, আৰু কানুৱামাৰীত অভিযান অব্যাহত আছে নেকি এইখিনি মুহূৰ্ততো? নিশ্চয় ৰশ্মিতা, ইতিমধ্যে কনুৱামাৰীত যি মতিউৰ ৰহমানৰ সন্দৰ্ভত আৰক্ষীয়ে কি অনুসন্ধান কৰিছে সেই বিষয়ে সবিশেষ আমাৰ হাতত আপডেট আহি পৰা নাই। কিন্তু ৰশ্মিতা, এইখিনি এটা গুৰুত্বপূৰ্ণ কথা মই আপোনাক কওঁ যে আজিৰ পৰা কেইদিনমান পৰে বটদ্ৰৱাত বহু চিম কাৰ্ড, আইফোন উদ্ধাৰ কৰা হৈছিলে, চিম কাৰ্ড উদ্ধাৰ কৰা হৈছিলে, আৰু সেই সময়ত এটা তথ্য পোহৰলৈ আহিছিলে পাকিস্তানলৈ বটদ্ৰৱাৰ পৰা চিম কাৰ্ড যোগান ধৰা হয়। আমি পূৰ্বে কৈছিলোঁ যে চিম কাৰ্ড আধাৰ কাৰ্ড যিসমূহ প্ৰস্তুত কৰা হয় সেইসমূহ ব্যৱহাৰ কৰা হৈছিলে ভুৱা যি সংখ্যালঘু ছাত্ৰবৃত্তিৰ বাবে, ভুৱা বিভিন্ন চি এছ পিৰ পৰা টকা উদ্ধাৰ কৰিবৰ বাবে, বিভিন্ন আঁচনিত নাম দিয়াৰ বাবে, সেইসমূহ আছিলে সাধাৰণ দুৰ্নীতি। কিন্তু বৰ্তমান যি দেশদ্ৰোহিতাৰ বাবে, দেশৰ ক্ষতি কৰাৰ বাবে এনেধৰণৰ যি কাম কৰা হৈছে, মই পুনৰ কৈছো যে ভাৰতত থাকি, অসমত থাকি, অসমৰ বায়ু পানী সেৱন কৰি পাকিস্তানক সহায় কৰা, বাংলাদেশক সহায় কৰা, এ বি টি আনচাৰুল বাংলা টীমৰ দৰে সন্ত্ৰাসবাদী সংগঠনক সহায় চামগুৰিৰ পৰা এগৰাকী ব্যক্তিয়ে কৰাটো অতিকে দুখজনক। আৰু কেৱলমাত্ৰ এজন মতিউৰৰ নামহে পোহৰলৈ আহিছে, আৰু কিমান মতিউৰ বৰ্তমান চামগুৰিত লুকাই আছে, কিমান মতিউৰে নগাঁৱত বা অসমত কাম কৰি আছে, কিমান সংখ্যালঘু যুৱকক জেহাদৰ জালত পেলাবলৈ চেষ্টা কৰিছে, সেই বিষয়ে যেতিয়ালৈকে তদন্ত নহ'ব, সেই বিষয়লৈকে যেতিয়া চোৰাং চাইজলৈকে তথ্য বাহিৰ নকৰিব, তেতিয়ালৈকে কিন্তু আমি নিৰাপদ নহয়। আৰু অনাগত সময়ত যে অসমত এনেধৰণৰ জেহাদিয়ে, এনেধৰণৰ সন্ত্ৰাসবাদীয়ে ধৰ্মৰ নামত ৰক্তাক্ত পৰিৱেশৰ সৃষ্টি কৰিব পাৰে, সেয়া কিন্তু নিশ্চিত ৰশ্মিতা। নিশ্চয়কৈ, আৰু 2023 চনত মতিউৰক কিন্তু গ্ৰেপ্তাৰ কৰা হৈছিল চামগুৰি, আৰু তাৰপিছত ছমাহ জেল থাকি ওলাই আহি আকৌ একেখিনি কামতে নিয়োজিত হ'ল এগৰাকী মতিউৰ। কোনে সহায় কৰিছে আচলতে মতিউৰক?
নিশ্চয়কৈ ৰশ্মিতা, আচলতে এডাল বৃহৎ ছেদ। আমি এই মুহূৰ্তত যদি এটা কথা কওঁ যে অসম আৰক্ষীৰ বাবে আচলতে এই মুহূৰ্তত দুটাকৈ প্ৰত্যাহ্বান আহিছে। এটা হৈছে আনচাৰুল্লাহ বাংলা টীমৰ যিধৰণৰ আগ্ৰাসন, দ্বিতীয়তে আইচিছৰ যিধৰণৰ এটা নেক্সাছ অসমত, যিহেতু দেখা পাওক যে অসম কেন্দ্ৰিক এই দুটা সংগঠনে ভাৰত সমগ্ৰ বিশ্বতাক এটা সংগঠন আইচিছে কেনেধৰণে অসমক টাৰ্গেট কৰিছে, আৰু দেখা পাওক যে বিপৰীতে আনচাৰুল্লাহ বাংলা টীমে কেনেধৰণে এটা চেইন ছিষ্টেমত, যে ধুবুৰী প্ৰান্তত যেতিয়া দেখা পোৱা গৈছে আনচাৰুল্লাহ বাংলা টীমৰ সদস্য গ্ৰেপ্তাৰ হৈছিল, বৰপেটাত গ্ৰেপ্তাৰ হৈছিল, সেই সময়ত বৰপেটাত গ্ৰেপ্তাৰ হৈছিল মাদ্ৰাছাত শিক্ষকতা কৰি থকা বহুকেইজন শিক্ষক, আৰু তেওঁলোকৰ নেটৱৰ্কটোৱে আছিল যে তেওঁলোকে মাদ্ৰাছালৈ যিসকল ছাত্ৰ ছাত্ৰী আহে তেওঁলোকক যিধৰণে আছে ধৰ্মীয় শিক্ষাৰ নামত যে কেৱল এ বি টি বা আনচাৰুল্লাহ বাংলা টীমক সহায় কৰিব লাগে বা তেনেধৰণৰ এটা নেক্সাছ গঢ়িব লাগে, সেই সকলোখিনি কথা কোৱা হৈছিল। আৰু সেই সময়ত যেতিয়া তাত আৰক্ষী অধীক্ষকগৰাকীয়ে নেতৃত্ব লৈ পেলাই বহুকেইজনক গ্ৰেপ্তাৰ কৰিছিল, বৰ্তমান তেওঁলোক আচলতে কাৰাগাৰত আছে, আৰু সেইসকলক দিয়াৰ পাছতে পৰৱৰ্তী সময়ত কিছুদিন এই কথাটো খাম কাটিছিল, আৰু সেই খাম কটাৰ সময়তে বিশ্বতা সন্ত্ৰাসবাদী সংগঠন আইচিছে তাত সোপনি পুতিছিল। ধুবুৰী সীমান্তৰ পৰা গ্ৰেপ্তাৰ হৈছিল দুজনকৈ শীৰ্ষস্থানীয় নেতা, আৰু সেই দুজনক গ্ৰেপ্তাৰ কৰাৰ পাছতে দেখা পোৱা গৈছে যে সেয়া উত্তৰাখণ্ডত হওক বা দিল্লীৰ হওক যিসকল আইচিছৰ যিকেইজন নেতা আছিল, যিকেইজনক আচলতে তেওঁলোকে মোষ্ট ৱান্টেড আছিল, তেওঁলোক গ্ৰেপ্তাৰ হৈছিল, বৰ্তমান তেওঁলোক যিহেতু নিয়াৰ জিম্মাত আছে। গতিকে এই মুহূৰ্তত ভাৰতৰ যিকেইটা প্ৰতিৰক্ষা সংগঠন আছে, সেই প্ৰতিৰক্ষা সেই বিভাগটোৰ বাবে এই মুহূৰ্তত প্ৰত্যাহ্বান হৈছে যে যদি এফালে আনচাৰুল্লাহ বাংলা টীমে অসম তথা ভাৰতবৰ্ষক আক্ৰমণ কৰিব পাৰে, তাত বৃহৎ নেক্সাছ গঢ়ি তুলিছে, আনহাতে আইচিছে সদস্য ভৰ্তি বা পুঁজি সংগ্ৰহ কৰি ভাৰতক আচলতে কুটাঘাত সংঘটিত কৰাৰ বাবে যথেষ্ট প্ৰচেষ্টা অব্যাহত ৰাখিছে। গতিকে এই মুহূৰ্তত এছ বি বা এছ টি এফ বা এন আই কেনেধৰণে আচলতে এইসমূহ সংগঠনৰ বিৰুদ্ধে আচলতে যুঁজ দিয়ে আৰু কি কি তথ্য তেওঁলোকৰ পৰা লাভ কৰে, এই যথেষ্ট তাৎপৰ্যপূৰ্ণ হ'ব এই কথাখিনি। বিৰিণ সিং, ধন্যবাদ জনাইছো, আৰু নীলোৎপল নগাঁৱৰ পৰা আপোনাকো ধন্যবাদ জনাইছো এইখিনি তথ্য যোগান দিয়াৰ বাবে। আৰু সমান্তৰালভাৱে যথেষ্ট চিন্তনীয় বিষয় হৈ পৰিছে যে চোৰাংচোৱা বাহিনীৰ হাতত কোনো খবৰ নথকাকৈ এনেধৰণৰ আনচাৰুল্লাহ বাংলা টীমৰ সদস্যক লৈ এতিয়া যি জল্পনা কল্পনা চলি আছিল আৰু যেনেধৰণৰ বিস্ফোৰক তথ্য পোহৰ দিয়াইছে যে কেনেদৰে অসমত প্ৰৱেশ কৰিছিল, নগাঁৱত আছিল আৰু শ্ৰমিক হিচাপে কৰ্মৰত কৰিবলৈ তেওঁলোকক লৈ যোৱা হৈছিল অন্য স্থানলৈ, বাহাৰ আৰু ৰাছেলে নেপালৰ সীমান্তৰেদি কেনেদৰে অসমত প্ৰৱেশ কৰিছিল, অসমত থাকি অসমৰ বায়ুপানী সেৱন কৰি কিন্তু অসমৰে তথ্য লৈ বাংলাদেশক যোগান ধৰি আহিছিল এই দুই আচলতে সন্ত্ৰাসবাদীয়ে। এতিয়া দক্ষিণ পূব এছিয়াত সাংগঠনিক ভেটি শক্তিশালী কৰাৰে লক্ষ্য আছিল এই দুই সন্ত্ৰাসবাদী, আৰু ইতিমধ্যেই বহুতো বিস্ফোৰক তথ্য পোহৰলৈ আহিছে যে কেনেদৰে নেপালত থাকি খলিল মিয়াক লগ ধৰিছিল আৰু তাৰ পিছৰ পৰা বেংগালুৰু আৰু নগাঁৱৰ চামগুৰিৰ পৰা ভুৱা আধাৰ কাৰ্ড, ভুৱা চিম কাৰ্ড এইসমূহ যোগান ধৰা হৈছিল। ইতিমধ্যেই মোবাইল জব্দ কৰা হৈছে, চিম কাৰ্ড জব্দ কৰা হৈছে, য'ত ইতিমধ্যেই আল কায়দাৰ বাণী সম্বলিত পুষ্টি কাৰ্ড উপলব্ধ জব্দ কৰা হৈছে দুই সন্ত্ৰাসবাদীৰ কবলৰ পৰা। খবৰ দি যাম গাঁওচৰ জিলা খবৰ লৈছো এটি বিৰতি। বৰপেটাৰ পৰা 7,85,000 লোকক ধুবুৰীত স্থানান্তৰ কৰা হ'ল, অৰ্থাৎ 7,85,000 লোক তেওঁলোকক জিঅ'গ্ৰাফিকেলি তেওঁলোক যি স্থানত আগতে আছিল সেই স্থানতে আছিল, কিন্তু সীমাৰ পুনৰ নিৰ্ধাৰণ কৰি তেওঁলোকক ধুবুৰী সমষ্টিৰ ভোটাৰ কৰা হ'ল 7,85,000 লোকক। পূৰ্বতে তেওঁলোক বৰপেটা সমষ্টিৰ ভোটাৰ আছিলে, এতিয়া ধুবুৰী সমষ্টিৰ ভোটাৰ হ'ল, আৰু তেওঁলোকৰ 7,00,000ই হৈছে বংগমূলীয় মুছলমান বা বংশভাষী মুছলমান। 27,00,000 ভোটাৰৰ সমষ্টি হৈছে ধুবুৰী সমষ্টি। অসমৰ সকলোতকৈ সৰু সমষ্টিটো হৈছে ডিফু, ডিফুৰ ভোটাৰৰ সংখ্যা হৈছে প্ৰায় 8,50,000, অৰ্থাৎ 3টা ডিফু সমষ্টি সোমাই আছে ধুবুৰী সমষ্টিটোত, গতিকে বৃহৎ সমষ্টি এটা, যিটো সমষ্টিক এইবাৰ পুনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বদৰুদ্দিন আজমলে। তেওঁ দাবী কৰিছে তেওঁ জয়ী হ'ব, দিল্লীলৈ যাব, এই সমষ্টিটোত প্ৰতিনিধিত্ব কৰিব। কি হয় সেয়া সময়ে ক'ব, কিন্তু 92% যি ভোট, সেই ভোটে আজমলৰ দুৰ্গ খহাব বা আজমলৰ ৰাজনীতি সমাপ্ত কৰিব বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ইতিমধ্যে ক'বলৈ আৰম্ভ কৰিছে। এতিয়া মই IMDT কথা আৰম্ভণিতে উল্লেখ কৰিছিলোঁ, IMDT আইন বাতিল কৰাৰ পিছতে আজমলে এই দলটো আৰম্ভ কৰিলে। ইয়াৰ আগতে আজমল বিভিন্ন সামাজিক কামত জড়িত হৈ আছিল, হোজাইত যেতিয়া অসম সাহিত্য সভা হৈছিল অসম সাহিত্য সভাৰ অভ্যৰ্থনা সমিতিৰ সভাপতি আছিল আজমল, গতিকে সেইধৰণে তেওঁ বিভিন্ন সামাজিক কামত জড়িত হৈ আছিলে, জামিয়াতৰ সৈতেতো জড়িত হৈ আছিলেই। IMDT আইনখন 1983 চনত ইন্দিৰা গান্ধী যেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল তেতিয়া সংসদৰ মজিয়াত প্ৰণয়ন কৰা হৈছিল। IMDT আইনখন কেৱল প্ৰযোজ্য অসমৰ বেলিকা, ভাৰতবৰ্ষৰ অন্য ৰাজ্যত তেতিয়া প্ৰযোজ্য হৈ আছিল অসমৰ বেলিকা, অসমৰ কাৰণে আইনখন প্ৰণয়ন কৰা হৈছিলে
মূলত অবৈধ বাংলাদেশীক চিনাক্ত কৰিবলৈ, কিন্তু সেই উদ্দেশ্য আগত ৰাখি চৰকাৰে আইনখন প্ৰণয়ন কৰিছিল বুলি দাবী কৰিছিলে। কিন্তু সেই আইনখনৰ যোগেদি যিসকলক চিনাক্ত কৰা হ'ব অবৈধ বাংলাদেশী বুলি, তেওঁলোকক সুযোগহে দিয়া হৈছিলে যাতে তেওঁলোকে ভাৰতত বসবাস কৰে বা ভাৰতত নাগৰিকত্ব লাভ কৰে। কাৰণ যেতিয়া আইনখন প্ৰণয়ন হ'ল, অসমত প্ৰযোজ্য হ'ল, তেতিয়া ভাৰতবৰ্ষ আন আন ৰাজ্যত প্ৰযোজ্য হৈ আছিল ফৰেইনাৰ্ছ এক্ট 1948। আৰু ফৰেইনাৰ্ছ এক্টৰ বিভিন্ন দফাৰ অনুসৰি যিজনৰ ওপৰত অভিযোগ উত্থাপিত হয় তেওঁ অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰিছে বুলি, অনাজটো তেওঁৰ ওপৰত থাকে তেওঁ যে ভাৰতীয় সেইটো প্ৰমাণ কৰিবলৈ, ফৰেইনাৰ্ছ এক্টৰ যোগেদি, ফৰেইনাৰ্ছ এক্টত এইখিনি কথা লিখা আছে। কিন্তু IMDD আইন প্ৰণয়ন কৰি কি কৰা হ'ল অসমৰ বিলিকা? অসমত যিজন ব্যক্তিক কোনোবা এজন অভিযোগকাৰীয়ে বা আৰক্ষীয়ে বিদেশী বুলি অভিযোগ কৰিব, সেইজন ব্যক্তিৰ ওপৰত অনাজটো নাথাকে। তেওঁ যে বিদেশী নহয় সেইটো প্ৰমাণ কৰিব নালাগে, তেওঁ যে বিদেশী সেইটো প্ৰমাণ কৰিব লাগিব আৰক্ষী আৰু অভিযোগকাৰীয়ে। আৰু ইয়াৰ প্ৰত্যুত্তৰত সেইজন ব্যক্তিয়ে এখন সাধাৰণ অভিযুক্তজনে অবৈধ বিদেশী বুলি যিজনৰ ওপৰত অভিযোগ আনিলে তেওঁ সাধাৰণ ৰেচন কাৰ্ড এখন দেখুৱাই ওলাই যাব পাৰে। IMDD আইনত এইখিনি কথা উল্লেখ আছিলে। কিন্তু সৰ্বানন্দ সোণোৱাল যেতিয়া সাংসদ হৈ আহিলে অসম গণ পৰিষদৰ 2004 চনত, তেওঁ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিলে আৰু এই আইনখন অসংবিধানিক বুলি তেওঁ নিজৰ আবেদনত উল্লেখ কৰিলে আৰু প্ৰাৰ্থনা জনালে উচ্চতম ন্যায়ালয়ত যাতে এই আইনখন বাতিল কৰে। 2005 চনত সৰ্বানন্দ সোণোৱাল বনাম ইউনিয়ন অফ ইণ্ডিয়া শীৰ্ষক গোচৰটোত এখন তিনিজনীয়া সাংবিধানিক বিচাৰপীঠে এই আইনখন বাতিল কৰিলে। আইন বাতিল হোৱাৰ মাত্ৰকে জন্ম হ'ল AIUDF নামৰ দলটো। প্ৰথমতে আছিল আছাম ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্ট আৰু 2009 চনত দিল্লীত দিল্লীৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত আপৰ সাংসদ স্বাতি মালিৱালক অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সচিবে প্ৰহাৰ কৰা ঘটনা কেন্দ্ৰ কৰি উত্তাল হৈ পৰিছে দিল্লীৰ ৰাজনীতি। নিৰ্বাচনী লাভ লোকচানৰ লগত সাঙুৰি আপ বিজেপিয়ে আৰম্ভ কৰিছে ৰাজনীতি। প্ৰহাৰৰ ঘটনাক দুৰ্ভাগ্যজনক আৰু অতি বেয়া অভিজ্ঞতা বুলি বৰ্ণনা কৰি স্বাতি মালিৱালে কয় যে ন্যায়ালয়ে তেওঁক ন্যায় প্ৰদান কৰিব। ইতিমধ্যে দিল্লী আৰক্ষীয়ে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে বুলি জানিবলৈ দি হঠাতে চৰ্চালৈ অহা আপৰ সাংসদগৰাকীয়ে বিজেপিকো দিয়ে সকিয়নি। প্ৰহাৰৰ ঘটনাক লৈ বিজেপিয়ে ৰাজনীতি কৰিছে বুলি ক্ষোভ প্ৰকাশ কৰি স্বাতি মালিৱালে কয় যে এনে সস্তীয়া কাৰ্য কৰাৰ পৰা বিৰত থকা উচিত বিজেপি। ইফালে ৰাষ্ট্ৰীয় মহিলা আয়োগৰ অধ্যক্ষা ৰেখা শৰ্মাই এক্স যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে আয়োগে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিছে আৰু সাংসদগৰাকীক প্ৰহাৰ কৰা অভিযুক্তৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব। हमने तीन दिन चार दिन जब से ये हुआ है हम लोग कॉन्टैक्ट में हैं। पुलिस को हमने एक्शन टेकन रिपोर्ट मंगवाया था, वो कल आ गया है। स्वाति जी ने, आपको भी सबको पता है, पुलिस से बात की है और पुलिस ने FIR चार्जेस लगा दिए हैं, चार्जेस भी फ्रेम कर दिए हैं। आज उनका मेडिकल भी हुआ है और विभव ने हमारे अभी नोटिस का कोई जवाब नहीं दिया है। आज मेरी टीम फिर से गई है नोटिस इशू करने के लिए उनको। बस अभी हमने नोटिस दिया है, इसके बाद अगर नहीं आते हैं तो हम इंक्वायरी टीम को भेजेंगे। मुख्यमंत्री अगर पाए जाएंगे कि इसमें वो है तो पुलिस भी करेगी और हम भी करेंगे। মহানগৰীৰ ৰাজগড় ৰোডত শ্বহীদ সাংবাদিক পৰা কুমাৰ দাসক স্মৰণ সদৌ অসম মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ উদ্যোগত আয়োজন কৰা হয় এই অনুষ্ঠানৰ। 1996 চনৰ আজিৰ দিনটোতেই দুৰ্বৃত্তই ৰাজগড়ৰ মূল পথতে গুলীয়া হত্যা কৰিছিল পৰা কুমাৰ দাসক। এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা, বিশিষ্ট সাংবাদিক প্ৰকাশ মহন্ত, হাইদৰ হুছেইনকে ধৰি বহুকেইজন গণ্য মান্য ব্যক্তি। ইফালে পৰাগ দাস সতীৰ্থ মঞ্চই আজি বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁইক প্ৰদান কৰে পৰাগ দাস সোঁৱৰণি সাংবাদিকতা বঁটা। গুৱাহাটী প্ৰেছ ক্লাবত বিশিষ্ট ছবি পৰিচালক কুলদা কুমাৰ ভট্টাচাৰ্যই এই বঁটা প্ৰদান কৰে। কিন্তু মই ভাবোঁ তেওঁলোকৰ বাবে শাস্তি আটাইতকৈ ডাঙৰ শাস্তি এইটোৱেই যে পৰাগ দাসক হত্যা কৰি পৰাগ দাসে উন্মেষ খটুৱা সেই যি অধিকাৰ আন্দোলনৰ প্ৰসংগ, এই প্ৰসংগৰ প্ৰাসংগিকতা দিনে দিনে বৃদ্ধি পাইছে। তেওঁ যি বলিষ্ঠ, মানে তেওঁ যি কণ্ঠ, সাহস, এইবিলাক খুব মই ওচৰৰ পৰা প্ৰত্যক্ষ কৰিছিলোঁ। তেওঁ কিন্তু খুব এটা ভাল মনৰ আৰু ভবাৰ দৰে তেওঁ যেন খঙতে থাকে নেকি অনুমান এনেকৈ বহুতে ভাবিব পাৰে, কিন্তু পৰাগ দাস তেনেকুৱা নাছিল, খুব চোকা আছিল আৰু এইটো সকলোৱে জানে।